নমস্কার, টাইমেটত সকলো আহিছো আন এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ আৰু সত্যৰঞ্জন বৰাক লৈ অব্যাহত আছে ৰাজ্যত বিতৰ্ক আৰু এইবাৰ নৰ্দমাৰ কীট আখ্যা দিয়া হ'ল সত্যৰঞ্জন বৰাক। এ আই ইউ ডি এফে নৰ্দমাৰ কীট আখ্যা দিলে সত্যৰঞ্জন বৰাক আৰু সত্যৰঞ্জন বৰাই কামনা কৰে তেওঁক সদায়ে প্ৰহাৰ কৰক। সত্যৰঞ্জনে কামনা কৰে হিন্দু মুছলমানৰ সংঘাত হওক। সত্যৰঞ্জন বৰাক নৰ্দমাৰ কীট আখ্যা দিছে আৰু সত্যৰঞ্জন বৰাক উভতি ধৰিলে বিধায়ক ৰফিকুল ইছলামে। এ আই ইউ ডি এফৰ বিধায়ক ৰফিকুল ইছলামে এবাৰ উভতি ধৰিছে সত্যৰঞ্জন বৰাক। সত্যৰঞ্জন বৰাৰ কথাত গুৰুত্ব নিদিবলৈ আহ্বান জনাইছে ৰফিকুল ইছলামে। এ আই ইউ ডি এফৰ এখন যোগদান সভাত এই মন্তব্য ৰফিকুল ইছলামৰ। এ আই ইউ ডি এফৰ এখন যোগদান সভাত ৰফিকুল ইছলামৰ এই মন্তব্য আৰু সত্যৰঞ্জন বৰাক লৈ ধাৰাবাহিক বিতৰ্ক অব্যাহত আছে এতিয়া ৰাজ্যত। হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক নৰ্দমাৰ কীট আখ্যা দিলে ৰফিকুল ইছলামে। সত্যৰঞ্জনে কামনা কৰে তেওঁক সদায় প্ৰহাৰ কৰক আৰু সত্যৰঞ্জনে কামনা কৰে হিন্দু মুছলমানৰ মাজত সংঘাত হওক আৰু সত্যৰঞ্জন বৰা নৰ্দমাৰ কীট এনেধৰণৰ মন্তব্য প্ৰকাশ কৰে ৰফিকুল ইছলামে। এ আই ডি এফৰ বিধায়কগৰাকীয়ে এই মন্তব্য কৰা দেখিবলৈ পোৱা যায়। আমি সেই মন্তব্য টাইম এটৰ দৰ্শকক দেখুৱাব বিচাৰিছোঁ। সত্যৰঞ্জনটো বিচাৰি আছে যে তেখেতক ডেইলি কোনোবা পিটক আৰু তেখেতে গৈ গৈ এইবিলাক নাটক কৰি এটা মানে হিন্দু মুছলমানৰ ৰাজনীতি কৰিব, এটা পোলাৰাইজেশ্যনৰ কাৰণে এটা ষড়যন্ত্ৰ তেখেতে কৰিছে। কিন্তু তেখেতৰ এই ষড়যন্ত্ৰত আমি ভৰি দিব নালাগে। এই মাখিটো আমি মাৰি হাতটো লেতেৰা কৰিব নালাগে, কোনেও মাৰিব নালাগে। হা, বকি থাকক। মানে ৰাস্তাৰ ভাই নৰ্মদাৰ কীট এটাৰ লগত আমাৰ কিহৰ যুদ্ধ? কোৰাণৰ বিৰুদ্ধে তেখেতে কৈছে, ইছলামৰ বিৰুদ্ধে কৈছে, আমাৰ নবী প্ৰফেট মহম্মদৰ বিৰুদ্ধে তেখেতে কৈছে। কোৰাণৰ ব্যাখ্যা সত্যৰঞ্জনৰ ব্যাখ্যা কোনোবা ল'ব না মোৰ ব্যাখ্যা ল'ব? মই কোৰাণক বিলিভ কৰোঁ কাৰণে মই মুছলমান, তেখেতে কোৰাণক বিশ্বাস নকৰে কাৰণে তেখেতে মুছলমান নহয়। ইয়াতে কোনো আপত্তি নাই। আৰু আমি অন্য ধৰ্মৰ মানুহক আমি সন্মান কৰোঁ, অন্য ধৰ্মৰ পুথিক আমি শ্ৰদ্ধা কৰোঁ। হা, অন্য ধৰ্মাৱলম্বী মানুহৰ প্ৰতি আমাৰ সহানুভূতি আছে, ইছলামে এইটো আমাক শিক্ষা দিছে। কিন্তু সত্যৰঞ্জনে যিটো বিজবাব বিয়পাই আছে, যিটো হেড স্প্ৰেড কৰি আছে, এইটো ধিক্কাৰ দিব লাগে। আৰু সকলোতকৈ মই ভাবোঁ সত্যৰঞ্জনতকৈ অপৰাধী হ'ল চৰকাৰ। চৰকাৰে 100ৰো অধিক কেছ থকাৰ পিছতো এই মানুহজন এজন মানুহ নহয় অমানুহ, যিজন এনেকুৱা ধৰণৰ কাৰ্যকলাপ কৰি আছে, এজন সুস্থ মানুহ কেতিয়াও কৰিব নোৱাৰে, এজন প্ৰকৃত ধাৰ্মিক হিন্দু মানুহ কেতিয়াও কৰিব নোৱাৰে। গীতা আৰু বেদটো ভাল শিক্ষা দিয়ে, হ্যাঁ, মানুহক মানুহ হওয়ার শিক্ষা দিয়ে। কিন্তু সত্যৰঞ্জনে কি করে আছে? মানুহ সমাজ কাজিয়ে লগাই আছে। গতিকে এইজনের জালত পৰিব নালাগে। মই হোজাইবাসীক মই ধন্যবাদ দিম যে তেখেতসকলে ইয়ার ট্রেপত পড়া নাই, জালত পড়া নাই। কিন্তু ধন্যবাদ দিব লাগিব হোজাই এসপিজনক, তেখেতে মাত্র ধমকি এটা দিছে। ধমকি নহয়, একশন লব লাগে। মই এজন বিধায়ক হিসাবে মই তেখেতক অনুরোধ করছো, সরকারে হয়তো টুপনি মারি আছে, কিন্তু আইপিএস অফিসার আপনার ভয় কি? বেশি বেশি ট্রান্সফার করব। যিজন মানুহ হিন্দু হওক মুছলমান হওক, কোনোবা যদি সমাজত বিভ্রান্তি সৃষ্টি করে, ভুল বুঝাবুঝি সৃষ্টি করে মানুহৰ মাজত কাজিয়া লগাব বিচাৰিছে, আইনে যি কয় সেই আইনমতে তেখেতসকল স্টেপ ললে আমি ভাল পাম। সত্যৰঞ্জনটো বিচাৰি আছে যে তেখেতক ডেইলি কোনোবা সত্যৰঞ্জনটো বিচাৰি আছে যে তেখেতক ডেইলি কোনোবা পিটক আৰু তেখেতে গৈ গৈ এইবিলাক নাটক কৰি এটা মানে হিন্দু মুছলমানৰ ৰাজনীতি কৰিব, এটা পোলাৰাইজেশ্যনৰ কাৰণে এটা ষড়যন্ত্ৰ তেখেতে কৰিছে। কিন্তু তেখেতৰ এই ষড়যন্ত্ৰত আমি ভৰি দিব নালাগে। এই মাখিটো আমি মাৰি হাতটো লেতেৰা কৰিব নালাগে, কোনেও মাৰিব নালাগে। হা, বকি থাকক। মানে ৰাস্তাৰ ভাই নৰ্মদাৰ কীট এটাৰ লগত আমাৰ কিহৰ যুদ্ধ? কোৰাণৰ বিৰুদ্ধে তেখেতে কৈছে, ইছলামৰ বিৰুদ্ধে কৈছে, আমাৰ নবী প্ৰফেট মহম্মদৰ বিৰুদ্ধে তেখেতে কৈছে। কোৰাণৰ ব্যাখ্যা সত্যৰঞ্জনৰ ব্যাখ্যা কোনোবা ল'ব না মোৰ ব্যাখ্যা ল'ব? মই কোৰাণক বিলিভ কৰোঁ কাৰণে মই মুছলমান, তেখেতে কোৰাণক বিশ্বাস নকৰে কাৰণে তেখেতে মুছলমান নহয়। ইয়াতে কোনো আপত্তি নাই। আৰু আমি অন্য ধৰ্মৰ মানুহক আমি সন্মান কৰোঁ, অন্য ধৰ্মৰ পুথিক আমি শ্ৰদ্ধা কৰোঁ। হা, অন্য ধৰ্মাৱলম্বী মানুহৰ প্ৰতি আমাৰ সহানুভূতি আছে, ইছলামে এইটো আমাক শিক্ষা দিছে। কিন্তু সত্যৰঞ্জনে যিটো বিজবাব বিয়পাই আছে, যিটো হেড স্প্ৰেড কৰি আছে, এইটো ধিক্কাৰ দিব লাগে। আৰু সকলোতকৈ মই ভাবোঁ সত্যৰঞ্জনতকৈ অপৰাধী হ'ল চৰকাৰ। চৰকাৰে 100ৰো অধিক কেছ থকাৰ পিছতো এই মানুহজন এজন মানুহ নহয় অমানুহ, যিজন এনেকুৱা ধৰণৰ কাৰ্যকলাপ কৰি আছে, এজন সুস্থ মানুহ কেতিয়াও কৰিব নোৱাৰে, এজন প্ৰকৃত ধাৰ্মিক হিন্দু মানুহ কেতিয়াও কৰিব নোৱাৰে। গীতা আৰু বেদটো ভাল শিক্ষা দিয়ে, হ্যাঁ, মানুহক মানুহ হওয়ার শিক্ষা দিয়ে। কিন্তু সত্যৰঞ্জনে কি করে আছে? মানুহ সমাজ কাজিয়ে লগাই আছে। গতিকে এইজনের জালত পৰিব নালাগে। মই হোজাইবাসীক মই ধন্যবাদ দিম যে তেখেতসকলে ইয়ার ট্রেপত পড়া নাই, জালত পড়া নাই। কিন্তু ধন্যবাদ দিব লাগিব হোজাই এসপিজনক, তেখেতে মাত্র ধমকি এটা দিছে।
ধমকি নহয় অ্যাকশন লব লাগে মই এজন বিধায়ক হিসাবে মই তেখেতক অনুরোধ করছো সরকারে হয়তো টুপনি মারি আছে কিন্তু আইপিএস অফিসার আপনার ভয় কি বেশি বেশি ট্রান্সফার করব যিজন মানুষ হিন্দু হোক মুসলমান হোক কোনোবা যদি সমাজত বিভ্রান্তি সৃষ্টি করে ভুল বুঝাবুঝি সৃষ্টি করে মানুষের মাজত কাজিয়া লগাব বিচারিছে আইনে যি কহে আইন মতে তেখেতক স্টেপ ললে আমি ভাল পাম।